মই প্ৰশান্ত আৰু পি ডি এম সেই ইউটিউব চেনেলৰ তৰফৰ পৰা মই আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আমি ইয়াত মৰাণতে দৰাচিঙা বিহু নিমন্ত্ৰণ পাই পেলাই আমি বিহু প্ৰদৰ্শন কৰিবলৈ বুলি আহি আছোঁ আৰু মোৰ লগত থকা সতীৰ্থসকলকো দেখাবলৈ চেষ্টা কৰিছোঁ। এইফাল দিকে আমাৰ লণ্ডন ভেনে আৰু এইফাল দিকে আমাৰ হেমকান্ত দেউৰী ডাঙৰীয়া, আনফাল দিকে আমাৰ কৃষ্ণ দেউৰী ডাঙৰীয়া আছে আৰু লগত আমাৰ অন্যান্য মহিলা নৃত্যশিল্পী আহিছে। আৰু আজিৰ ভিডিঅ'ৰ যোগেদি আপোনালোকক মই আমি কেনেকৈ প্ৰদৰ্শন কৰিলোঁ, আজিৰ তৰাচিঙা বিহু অনুষ্ঠানলৈ কিমান সাংস্কৃতিক দল আহিছিলে, এই গোটেইখিনি আজিৰ ভিডিঅ'ৰ যোগেদি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আমি এতিয়া যেনেকৈ শোভাযাত্ৰা কৰি আছোঁ মৰাণ টাউনৰ মাজমজিয়াত, ভিডিঅ' যোগেদি মই দেখাবলৈ চেষ্টা কৰিছোঁ। রাঙরি রাঙরি বাঁধিছো ডাঙরি বাই রাঙরি।